Hello everybody, good evening. সকলোকে স্বাগতম জনাইছো আমাৰ লাৰ্ন উইথ এছপিকে ইউটিউব চেনেললৈ মই জয়ন্ত শইকীয়া অকণমান আহোঁতে পলম হৈছে আজি ঠিক আছে কালি ক্লাছটো দৰে এগেইন আমি আজি কি কৰিছোঁ অলপ MCQ সেট এটা লৈ আহিছোঁ ইংলিছ গ্ৰামাৰৰ আই হোপ ক্লাছটো আপোনালোকে ভালে পাব এণ্ড ক্লাছটো আপোনালোকৰ কাৰণে হেল্পফুল হ'ব অন ডেট পজিটিভ নোট আমি ক্লাছটো আৰম্ভ কৰিম ঠিক আছে আজি ক্লাছটো এগেইন আমি কি কৰিছোঁ কালিৰ দৰে ৰাখিছোঁ চেণ্টেন্স ইম্প্ৰুভমেণ্ট এণ্ড few preposition related questions ঠিক আছে prepositionৰ পৰা দুই এটা question ৰাখিছো লগতে sentence improvementৰ questions ও ৰাখিছো অলৰাইট সো ক্লাছটো আৰম্ভ কৰিম তেতিয়াহলে আজি yes কোনো আহি আছে আমাৰ এতিয়াও সকলোকে স্বাগতম জনাইছো অকণমান ৰদিছো আমি okay here comes the first question of the day class 2 আজি ক্লাছটোৰ প্ৰথমটো প্ৰশ্ন এয়া ঠিক আছে কি দিছে read the following sentence to find out whether there is any grammatical or idiomatic error in it sentence improvement ঠিক আছে sentence আমাৰ কি আসলে correction বা fillers বা gap filling এইগিটা হল আমাৰ কি sentenceৰ আমাৰ বিভিন্ন এক্সাৰসাইজ যিবিলাক আমাৰ আপকামিং এক্সামত থাকিব ঠিক আছে সো কোৱা আছে যে তলৰ এই বাক্যটোত তলৰ এই বাক্যটো আমি চাব লাগে তাত কিবা গ্ৰামাটিক্যাল বা ইডিওমেটিক কিবা এৰৰ আছে নেকি ঠিক আছে মানে গঠন অনুসৰি হোৱা কিবা ধৰণৰ এৰৰ বা গ্ৰামাটিক্যাল কিবা এৰৰ আছে নেকি the error if any will be in one part of the sentence ঠিক আছে হেতু কথাটো যদি ভুল থাকিব ভুল হলে কিনে যিকোনো এটা পাৰ্ট অফ সেন্টেন্সটোৰ ভুল থাকিব ওকে গতিকে আমি সেই পাৰ্টটো আইডেন্টিফাই কৰিব লাগে Now, the Indian farmers have been reeling under the weight of illiteracy for the time of immemorial. Immemorial something forgotten past man. बहुत अतीतर परा ठीक है बहुत आगरे परा. Alright, distant past बहुत दूर मतलब अतीतर परा की कसो Indian farmers বিলাক কি কৰিছে বুলি কৈছো হিহতি গৈছে কিহৰ আন্ডাৰ গৈ আছে বুলি কৈছে ৰিলিং আন্ডাৰ weight of illiteracy আমি বুজি পাছো যেটো অশিক্ষিততা নহয় জানো গতিকে আমি ক'ব লাগে যে অতীতৰে পৰা ভাৰতীয় খেতিয়ক বিলাক কি হৈছে মূলত কি হৈছে খেতিয়ক বুলি কোৱা লাগে কি হৈছে অশিক্ষিত বুলি কৈছে ঠিক আছে এনেকুৱা এটা হৈছে ওকে উত্তৰ দিছে অপচন সি কলা আৰু কোনে কৈছে সি ইলিটাৰেসি টো অশুদ্ধ বুলি কৈছে আমি হেইটো আইডেন্টিফাই কৰিব লাগে লেটস নট মেচ ইট আপ আমি কনফিউজ হৈ নাযাও আমি কি বুলি কৈছো আমি হেইটো আইডেন্টিফাই কৰিব লাগে যত এটা গ্ৰামাটিক্যাল বা ইডিওমেটিক মানে গঠন অনুসৰি কিবা এনেকুৱা কি আছে ভুল আছে আমি হেইটো আইডেন্টিফাই কৰিব লাগে ঠিক আছে এটা যদি কওঁ যে ইন্ডিয়ান ফাৰ্মাৰ্স বিলা অতীতৰে পৰা কিহৰ আন্ডাৰত আছে weight of illiteracy ঠিক আছে অশিক্ষিততা Alright, এই অশিক্ষিত হাৰত কি হৈ আছে মানে অতীতৰে পৰা since the time of distant past that is immemorial কৈ আছে ঠিক আছে খুব অতীতৰে পৰা ইহতি কিহত আছে প্ৰায় মানে এটোৱে হয় যে illiterate হয় মানুহবিলাক অশিক্ষিত হয় আমি গম পাছিলো যদি গান্ধীজী দিনৰ 1916 17 কথা ঠিক আছে বিহাৰত যত কি কৈছে ফাৰ্মাৰ্স বিলাকক ব্ৰিটিছে বহুত বেছি কি কৈছিলে অন্যায় কৰিছিলে ঠিক আছে এ প্লেস নেম সম্পাদন গতিকে আমি গম পাও হেখিনি একানে ব্ৰিটিছে কৰিব পাৰিছিলে কাৰণ ফাৰ্মাৰ্স বিলাক কি আছিল টোটালি ইলিটাৰেট একেবাৰে অশিক্ষিত নহয় জানো এটা উত্তৰ আমাৰ যি দি আছে ডি কৈছো সি কৈছো yes ডি যি সকলে কৈ আছে একেবাৰে শুদ্ধ উত্তৰ কাৰণ এৰৰ টু সেন্টেন্সটো একদম মিনিমাম আছে একদম মিনিমাম এটা এৰৰ আছে ঠিক আছে এটা সৰু এৰৰ হৈ আছে কেনেকৈ tense to sentence to otherwise it's fine right sentence to absolutely correct the Indian farmers have been reading under the weight of illiteracy for the time হ'ব নোৱাৰে মানে ঠিক আছে হ'ব লাগিছিল কি since the time of immemorial ঠিক আছে কাৰণ অকমান লোক ট্রাইং টু ডেফিনিট কৰি থোৱা আছে কেতিয়াবা distant pastৰ পৰা so since the time of immemorial হ'ব লাগিছিল so Rumi Kaur and few I think Wilson and আৰু কোনোবা কৈছিল নেকি অপচন ডি কৈছিল so D is the right answer okay হ'ব now this is a preposition now choose the correct preposition he said this তেওঁ কৈছিল কেতিয়া কৈছিল oath আমি জানো oath বুলি কোৱা লাগে শপত বাক্য যে শপত লৈছিল তেতিয়া কৈছিল so by oath on oath with or from which could be the answer yes আমি উত্তৰ দিবলৈ চাম তেওঁ এটো কথা কেতিয়া কৈছিল বুলি কৈছো যে তেওঁ যেটো শপত লৈছিল তেতিয়া কৈছিল বুলি কৈছে ঠিক আছে yes which could be the answer come on উত্তৰটো আমি দিবলৈ চাম যে আমি চাম কেনেকৈ হৈছে কথাটো যে আমি oath শপত বাক্যৰ ক্ষেত্ৰত ঠিক আছে শপত লোৱা ক্ষেত্ৰত আমি অৱশ্যে আমি on oath under oath ক'ব পাৰো
ঠিক আছে যেতিয়া কিন্তু কাবাক কি কৈছে কিবা হসা মানে ঠিক আছে সত্য ক'বলৈ প্ৰমিস কৰিছে তেতিয়া আমি ক'ব পাওঁ কি আছে অন ওথ বা আন্ডাৰ ওথ ঠিক আছে বা উইথ ওথ ক'ব পাৰো কিন্তু ইয়াত আমি কি ক'ব লাগিব ইয়েস কোনে কৈছে আশৰাফুলে কৈছে এণ্ড ফিউ আৰু কৈছে নৱনীতাই কৈছে অপচন এ ইজ দ্য ৰাইট আনসাৰ কেলে হি said this by oath হ'ব ইয়াত on oath ন কোনবাই কৈছিল on বুলি on নহয় কেলে by হৈছে কাৰণ এই একটো এই বুলি দেখাইছে যে কিবা এটা মানে কি কৈছিলে আন্ডাৰ দ্য স্যাংচন অফ এন ওথ কিবা এটা শপত নামত কি কৈছিলে মানে কথাষা কৈছে শপত হৈছিলে আৰু শপত হওঁতে মানে শপত বাক্য লওঁতে বা এটা এই শপতৰ অধীনত তেওঁ কথাটো কৈছে বুলি কৈছে ঠিক আছে সো বাই ওথ ইজ দ্য ৰাইট আনসাৰ কোনবাই কৈছে দেৰি হৈছে বুলি ইটস ওকে নো প্ৰবলেম আমি দুটা প্ৰশ্ন পঢ়িছো ইয়েস স্বপ্নালী কৈছে অকমান লেট হৈছে কাৰেক্ট সো 3 নম্বৰ কোৱেশ্চনটো ক'ব লাগে আমাৰ একেখিনিয়ে কৈ আছো আমি ঠিক আছে সেন্টেন্স ইমপ্ৰুভমেন্টৰ আমি কোৱেশ্চন ৰাখি আছো ইয়াৰ ইনস্ট্ৰাকচনটো অৱশ্য অকন বেলেগ আমি পঢ়ি দিছো ঠিক আছে ইন দা ফলোইং কোৱেশ্চন ইন দিস সেকশন in this section has a sentence with 4 parts level a b c d আমি দেখা পাইছো a আছে b আছে c আছে d আছে ঠিক আছে now read the sentence to find out whether there is any error in any part or indicate your response against the corresponding letter so আমি হেতু ক'ব লাগে অকল হেতুহে ক'বলা যত ভুল হৈ আছে ঠিক আছে আগৰটো দৰে জাস্ট এ বি সি ডি কোনটো পাৰ্ট অফ সেন্টেন্সটো ভুল হৈ আছে আমি হেতুহে ক'ব লাগে মাত্ৰ দিস ইজ अगेन এজ পাৰ্ট অফ সেন্টেন্স ইমপ্ৰুভমেন্টৰ এনেদৰে কোৱেশ্চন আহিব পাৰে ঠিক আছে ওকে ওইলছনে উত্তৰ দিলে আমি উত্তৰ সেন্টেন্সটো প্ৰথমে চাই লওঁ অমিত needs many a down to earth person who will organize his life for him so no error বুলি আমাৰ अगेन এটা আছে হেতু হল অপচন ডি কাৰণে অমিতাক এনেকুৱা বহুত মানুহ লাগে যিবিলাক ডাউন টু আৰ্থ পাৰ্সন লাগে কি কৰিব কাৰণে তেওঁ লাইফটো সেট কৰিব কাৰণে will organize his life for him তেওঁ খাতিৰত তেওঁলোকে কি কৰিব বুলি কৈছে তেওঁ লাইফটো অলৰেডি কি কৰিব মানে বেলেগ ডেডিকেট কৰিবলৈ কোনথাপন নকৰে তেনেকুৱা নিস্বাৰ্থ তেনেকুৱা কি কৰিব পৰা ডাউন টু আৰ্থ বা তেনেকুৱা কঠোৰ পৰিশ্ৰমী মানুহ অনিলক দৰকাৰ হৈ আছে অমিতাক দৰকাৰ হৈ আছে বুলি কৈছো গতিকে ইট ইজ মোজাকিৰে কৈ আছে and Kanika I think right আৰু কোনোবাই কৈছে নেকি অপচন ডি কৈ আছো অপচন ডি বুলি কৈছো and it is correct answer indeed ডি টো কেলে অমিতক এনেকুৱা ডাউন টু আৰ্থ পাৰ্সন লাগে বুলি কৈছো কি কৰিব কাৰণে টু অৰ্গেনাইজ হিজ লাইফ ফৰ হিম ঠিক আছে সো সেন্টেন্সটো কি হৈ আছে ইট ইজ কাৰেক্ট ঠিক আছে বাক্যটো শুদ্ধ হৈ আছে ঠিক আছে শুদ্ধ হৈ আছে এই সেন্টেন্সটো কেতিয়াবা যদি এনেকৈ আহিলে হেতেন এ ঠিক আছে ডাউন টু আৰ্থ তেতিয়া কিন্তু বাক্যটো ভুল হ'ল এইটোতে ভুল হ'লতেন কেলে কাৰণ এ ডাউন টু আৰ্থটো আমি লিখোতে সদায় এটা হাইফেন আমি দিব লাগিব ঠিক আছে সো এ ডাউন টু আৰ্থটো ইয়াত কাৰেক্টে হৈ আছে দিছ মিন্স ডি ইজ দ্য ৰাইট আনসাৰ মানে সেন্টেন্সটো কোনো ধৰণৰ ভুলেই নাই ইয়েস আমৰিছ এণ্ড মমি শইকীয়া all of you have given correct answer okay 4 নম্বৰ প্ৰশ্নটো চাওঁ আমি এতিয়া কি দিছে নো It is difficult. Instruction to আগৰ দৰে একে আছে ঠিক আছে সো এটো আমি স্কিপ কৰিছো মানে আগৰ মানে প্ৰথমতে পঢ়াটো দৰে It is difficult to make friend with her. She is constantly in the offensive. Okay, defensive no offensive হয় ঠিক আছে অকনমানতে কি হয় বুলি কৈছে মানে অকনমানতে তাই মানে অলপ জাঙুৰ খায় অফেন্সিভ ঠিক আছে গালি হপনি পাৰিব দৰকাৰ হলে পিটিও দিব মানে এনেকুৱা টাইপ অলপ গুণ্ডা টাইপৰ হয় গতিকে তাইৰ লগত ফ্ৰেণ্ডশিপ কৰাটো বহুত বেছি দিগদাৰ হয় কাৰণ এনি টাইম তা অফেন্সিভ মুডত থাকে বুজি পাছে ডিফেন্সিভ বুলি ক'লে নিজকে সদায় সেফ কৰিব পৰা এনেকুৱা এটা মুডত থকা অফেন্সিভ মানে তাই একদম এটেক কৰিম বুলি থাকে মানে অকমান খেলিমেলি হ'ব লাগিলে কিবা টুইমি কৰিব লাগিলে তাই পিটি দিব এনেকুৱা ধৰণৰ বা বহুত বেয়াকে গালি পাই দিব সো তাইৰ লগত ফ্ৰেণ্ডশিপ কৰাটো বহুত বেছি মুস্কিল হয় এটা কথাটো হ'ল আমি হেতু ক'ব লাগে কোনটো পাৰ্ট অফ সেন্টেন্সটো আমাৰ ভুল আছে আমৰিছে কলা অপচন ডি she is constantly in the offensive তাই এনি টাইম অফেন্সিভ মুডত থাকে তাই এনি টাইম অফেন্সিভ মুডত থাকে ইটস ফাইন ৰাইট কাৰোবা অকমান আছে এনেকুৱা মানুহ ছোৱালী ক্ষেত্ৰত ক'বলৈ গৈছে সি বুলি কৈছে ৰাইট গতিকে কেনেকুৱা কিছুমান থাকে যাৰ অনবত অলপ তোমাৰ এনেকুৱা লাগে যেন তাই খঙে উঠি আছে এনি টাইম মুডটো অলপ অফ হৈ আছে সাপোজ থাকে এনেকুৱা মানুহ ৰাইট অলপ মুড অফ হৈ থকা নিচিনাকে থাকে পৰকে সাহস নকৰিব নোৱাৰে মানে কোনো কিবা এটা সুধিবৰ কাৰণে সো এইটো শুদ্ধ হৈ আছে আমি বুজি পালা আৰু কি ক'লা ৰুমি এণ্ড স্বপ্নালী আৰু কোনোবা কি ক'লা বহুতে কৈছা বি বুলি ৰাইট মমি সৈকীয়া আমি কি কৈছো মমি সৈকীয়া যে টু মেক ফ্ৰেণ্ড বি কৈ আছো ইয়েছ ইট ইজ বাকি সকল ইনফেক্ট নট অনলি ইউ থ্ৰী বহুতে কৈ আছো অপচন বি টু শুদ্ধ হৈ আছে কেলে
it is difficult to make friend with her ইয়াত কাৰ কথা কোৱা আছে তাইৰ কথা কোৱা হৈছে ঠিক আছে সো সিঙ্গুলাৰ হোৱাৰ লগে লগে কি হৈছে ভাৰ্বটো আমাৰ কি হৈছে again ই প্লুৰেল হ'ব নোৱাৰে ঠিক আছে এটো সিঙ্গুলাৰে হ'ব লাগিব সো আমি ক'ব লাগিব কি it is difficult to make friends with her হ'ব লাগিছিল ঠিক আছে friends with her কেলে she is constantly in the offensive তা এনি টাইম অফেন্সিভ মুডত থাকে গতে তাই নিচিনা এজনী ছোৱালী লগত ফ্ৰেণ্ডশিপ কোৱাটো বৰ সহজ কথা নহয় কিন্তু পটককে তাইৰ ফ্ৰেণ্ড কোনো হ'ব নোৱাৰে কাৰেক্ট আনসাৰ দিছা নাও চুজ দা কাৰেক্ট প্ৰিপজিশন এটো হল 5 নম্বৰ কোৱেশ্চন আমি প্ৰিপজিশন ইনসাৰ্ট কৰিম ঠিক আছে সেন্টেন্সটো কি আছে চাও দা পোষ্ট দ্যাটস দা গভৰ্নমেন্ট অফ Assam in the Department of Education has been advertised in which under for okay সেন্টেন্সটো বুজি পাছো একদম সিম্পল কথা যে কি Department of Education ইয়াৰ আন্ডাৰ কি আছে অসম চৰকাৰৰ কিবা এটা পোষ্টৰ কাৰণে এডভাৰটাইজ কৰা হৈছে যেটো অলৰেডি এগেইন কৰা হৈছে সেকেন্ড জানো yes in reality it is kora hoise so the post obviously government of Assam boli koise ta অসম চৰকাৰৰ অধীনত বুলি কলে ইয়াত এটাই বুজাছে ৰাইট yes শুদ্ধ উত্তৰ দি আছে শুদ্ধ উত্তৰ দিছা কোনোবা এ কৈ পালা নেকি বাৰু জানমনিয়ে কৈছিল চাগে এ বুলি এ নহয় ইন আসাম হ'ব নোৱাৰে the post under ঠিক আছে under the government of Assam in the Department of Education has been advertised হ'ব লাগিব ঠিক আছে under is the right preposition all right এ নহয় clear hobo baki hokole shuddha uttor disa it is option what option C this means under now 6 number song again agor to dore instruction dia ase kunuba eta part of bakyo to error ase if not then we have got option D as no error now as soon as the clock strike 5 the down tools and off they go okay ta mane ki kose হৰিটো 5 বজাৰ লগে লগে হিয়তি টুলস মানে কাম কৰা জিবলা টুলস জিবলা এক্সেসৰিজ জিবলা হেতে কাম কৰি আছিল এলা সব ৰখালে অফ দে গো আৰু লগালগ গুছি গল কাৰণে কাম ছুটি আৰু কেলে 5টা বাজিলে ঠিক আছে 5টা বজাৰ লগে লগে এটো কি হৈ গল টাইম আপ আৰু কি হল বুলি কৈছো হিয়তি প্যাক আপ আৰু সব বস্তু সামৰিলে তাত বস্তু এগেইন আই মিন বস্তুবিলা সব থৈ মেলি কি কইলে সামৰি খুতে হেৰি গুছি গল বুলি কৈছো আমি কি কৈছো C কৈ আছো আমি C মানে কি কৈ আছো they down tools and off they go they down tools and off they go হিয়তি মানে কি বস্তুবিলাক থলে বস্তু বানিবিলাক থলে আৰু off they go আৰু লগালগ হেৰি কি কৰে গুছি গল এটো শুদ্ধ হৈ আছে ঠিক আছে আৰু কোনে কোনে অস্ত্ৰফুলে কৈছা মোজা কিৰে কৈছা and mommy soikia as well and few others আমি কৈ জান মানে যে অপচন বি কৈ আছো হেইটো দৰা যেনেকৈ it is very difficult to make friends with her ইয়াতো আমাৰ কি হৈছে the clock singular হৈছে ঠিক আছে গটিকে it verb should again singular হ'ব লাগিব কাৰণ singular noun takes singular verb only so it is strike 5 হ'ব নোৱাৰে strikes 5 হ'ব লাগিব simple error টো একদম মিনিমাম আছে কিন্তু বুজি পালানে কোনে কৈছা মাৰমানি ডি নহয় ডি টো মানে নো এৰৰ বাক্যটো ভুল আছে ভুল নাইকিয়া নহয় বুজি পালানে as soon as the clock strikes 5 হ'ব লাগিব যে ঘড়ীত 5 বজাৰ লগে লগে হিয়তি কাম বন সামৰি হেতি প্যাক আপ হিয়তি গুছি যাবলৈ আৰম্ভ কৰিলে বুলি কৈছো সো স্ট্ৰাইকস কেলে স্ট্ৰাইকস হ'ব ক্লিয়াৰ হ'ল নে ক্লক টু ইয়াত সিঙ্গুলাৰ হোৱাৰ কাৰণে ভাৰ্ব টু ইয়াত সিঙ্গুলাৰ হ'ব লাগিব মানে বুজি পালে কথাটো ওকে ক্লিয়াৰ হৈছে অলৰাইট up next question number 7 I needed that money so desperately it was like manna from heaven when it arrived okay now a sentence to ইয়াত একো পাৰ্ট স্প্লিট কৰা না ইয়াতে ডিভাইড কৰি দিয়া হৈছে so when it arrived to হৈছে কি part 1a and it was like manna from heaven so desperately indeed I needed that money mu he পইচা খিনি ইমানে বেছি প্ৰয়োজন আছিল যে যেতিয়া পইচাটো পাই গলো মানে it was like manna আমি বুজি পাছো nectar of god মানে আমি এক প্ৰকাৰ অমৰত্ব কি বুলি ক'ব লাগিব মানে অমৃত টাইপ মানে ঠিক আছে অমৃত যেটো আমাৰ স্বৰ্গৰ পৰা পোৱা হ'ব চাগে ঠিক আছে যেটো দেৱতাসকলে এটা সময়ত খাইছিল বুলি কৈছে ৰাইট অমৃত পান কৰিছিল সমুদ্ৰত মন্থন কৰি সো ইটস মান্না বুলি ক'লে নেক্টাৰ অফ গড আমি এনেকুৱা সেন্সত বুজোৱা হয় যে ঈশ্বৰৰ মানে দ্ৰব্য বুলি ক'ব লাগিব সো যেন ভগৱানে বা হেভেনৰ পৰা কিবা পাইছো সৰগীয় অমৃত খোৱাৰ নিচিনা লাগিছিল অমৃত পোৱাৰ দৰে লাগিছিল কেতিয়া যেতিয়া মোক পইচাটো পালো কাৰণ মই ইমান বেয়া কৰি প্ৰয়োজন আছিল বুলি কৈছো নাও কোৱেশ্চন আমাৰ আনসাৰস আমাৰ মিক্স ৰেসপন্স আহিছে I mean many of you are going with option B it was like manna from heaven manna ma I think it clear হৈ গৈছে what is manna so it was like manna from heavenৰ পৰা manna বা অমৃতৰ দৰে আছিল ঠিক আছে this sentence is perfectly all right option B আমাৰ কোনো ধৰণৰ ভুল নাই আমি হেতু পাৰ্ট ক'ব লাগে যত ভুল কি হৈ আছে ভুল আছে ঠিক আছে now
again আমি অলপে কৈছো a when it arrived to আমাৰ হেডখৰো ঠিকে আছে যেতিয়া আহি পাইছিল বা যেতিয়া মই পইচাটো পাইছিলো arriving নহয় পল্লৱী it is not arriving this means বাক্যটো ক'ত ভুল আছে ইয়াতো no error নাই d কৈ আছো I needed that money that is again correct হৈ আছে ঠিক আছে কিয় কোনো যোৱা নাই কোনোবা গৈছা ছিল উইলসনে গৈছিল অপচন c লৈ so desperately it was like manna ৰবা কিবা এটা ভুল আছে নেকি কথাটো কওঁতে কিবা এটা ভুল হৈছে কেলে অকনমান আমাৰ ইয়াত এটা আমাৰ কি আছে এটা কনজাংশনৰ ইয়াত এৰৰ হৈ আছে কেলে কাৰণ সেন্টেন্সটো আমাৰ কি আছে দুটা সৰু সৰু বাক্যক আমাৰ এটা কৰি আছো গতিকে I needed that money so desperately okay so this means এটা mistake হৈ গৈছে sorry about that this means আমাৰ ভুলটো এইখিনিতে হৈ থাকিব কেনেকৈ I needed that money so desperately that it was like manna from heaven when it arrived হ'ব লাগিছিল this means ইয়াৰ আমাৰ এটা conjunction দৰকাৰ that all right so this means it is option b এ হয় ঠিক আছে b will be the right answer যত আমাৰ হে conjunctionটো লাগিছিলে ঠিক আছে it is option b correct answer ঠিক আছে okay fair enough up next choose the correct preposition ইয়াত preposition insert কৰিব লাগে the train starts dash 5 o'clock dash the morning dash Sundays so here are the options in at or on at in train খন আৰম্ভ হয় কেটা বজাত 5টা বজাত কেতিয়া ৰাতিপুৱা আৰু কেতিয়া যায় সানডে যায় বুলি কৈছো ঠিক আছে okay উত্তৰ দি আছে কোনে কোনে কৈ আছে বি কৈছো বহুতে that train starts at 5 o'clock in the morning on Sundays there it is absolutely আগৰ দৰে অপচন বি টোৱে কাৰেক্ট আনসাৰ আছে কেলে আমি সময়ৰ ক্ষেত্ৰত নবেলি আমি কম কি at ঠিক আছে আমি টাইম ডিউৰেচনৰ ক্ষেত্ৰত ইভিনিং বুজাছো যেনিবা সাপোজ ঠিক আছে again আমি কৈছো যেনিবা সাপোজ afternoon morning এনেকুৱা ধৰণৰ কথা বুজালে আমি সদায় আমি ইউজ কৰিম preposition in so the train starts at 5 o'clock in the morning আৰু 12 ক্ষেত্ৰত আমি preposition কোনটো ইউজ কৰো on right so on Sundays the train starts at 5 o'clock in the morning on Sundays ঠিক আছে all right is it done it's okay up next question number 9 again আগৰ দুটা instruction বিলাক আছে ঠিক আছে আমি চাও a careful driver watches the road and goes slowly or quickly depending upon the condition of the road the visibility and the traffic there's no error so a careful driver watches the road and goes slowly or quickly that is part a ঠিক আছে okay then depending upon the condition of the road that is part b visibility আৰু লগতে traffic যে এজন কেয়াৰফুল ড্ৰাইভাৰ ইনে জনমতকে গাড়ী নচলায় ঠিক আছে তেওঁ প্ৰথম কথা চাব ৰাস্তাটো চাব আৰু তেওঁ স্লোলিয়ে যাব ঠিক আছে বৰ বেছি উৰিও না যায় বা কুইকলিও না যায় কেলে ডিপেন্ডিং আপন দা কন্ডিশন ৰাস্তা কন্ডিশন চালে ৰাস্তাটো কেনেকুৱা বা ৰাস্তাৰ বহুত ভিৰ আছে নেকি লগতে চাব কি ভিজিবিলিটি দূৰলৈকে দেখা পাইছে না কাৰ্ভ নেকি বেকা বেকি আছে নেকি সো বেকা বেকি থাকিলে অবিয়াসলি আমি জোৰত জোৰত একেবাৰে ভাল কথা নহব and of course traffic as well traffic to চাই হে ভাল যিজন কেয়াৰফুল ড্ৰাইভাৰ হয় হেজনে চলাব যদি হে ট্ৰাফিক লাইট আছে তেলে অকন স্পিড যাব পাই হেভি ট্ৰাফিক দেন অবিয়াসলি আমি কি হ'ব লাগিব ভালকে যাব লাগিব yes it is কোনে কৈছা বহুতে কৈ আছে অপচন ডি কৈ আছো যে সেন্টেন্সটো কোনো এৰৰ নাই কৈ আছো absolutely সেন্টেন্সটো কি নাই কোনো এৰৰ নাই a careful driver watches the road and goes slowly or quickly depending upon the condition of the road the visibility and the traffic sentence is grammatically absolutely correct ঠিক আছে okay correct answer yes question number 10 samamita I can't see much likelihood between him and his father okay again amar agor to ki hoise yat sentence to kunuba eta part of bhul hoy ase this is that is why it is divided as into 4 parts side a part of ko ase a b c d thik ase I can't see much likelihood between him and his father bapek putek hoy kinu kotha to hol ki buli gese moi dekha pona ki dekha pona bahut beshi mane likelihood buli kota buji pas na paru ami yat eke bujase mane eta bapek putekor major kinu bahut beshi moi ki dekha nai mane similarity ba হিয়তৰ মাজত কিন্তু মিল দেখা নাই বুলি কৈছো ঠিক আছে I can't see মই দেখা পোৱা নাই বুলি কৈছো পল্লৱ কলিতাই কৈছে যে I can't saw মই দেখা পোৱা নাছিলো no I can't see তো একেই কথা শুদ্ধ হৈছে গম পালানে যে I can't see মই দেখা নাপাওঁ
বাপেক পুতেক হয় কিন্তু দুইটাৰ মাজত কি হৈছে মানে ক্যাৰেক্টাৰ ক্ষেত্ৰত বা যেটো আমি কি বলে ৱে অফ এপ্ৰোচিং এই ক্ষেত্ৰত কিন্তু দুইটা বেলেগ বেলেগ বাপেক এনেকুৱা মানুহ যে পৰকে কথাই নকয় নো words like come out of like a prize মানে stone মাটিৰ পৰা stone ওলাই অহা নিচিনাকৈ সি কথা কয় খুব কম কথা কয় কিন্তু পুতেকটো বোলে খুব টকেটিভ সাপোজ এনেকুৱা ধৰণৰ কথা সো মাচ লাইকলিহুড কোনে কৈছা ৰিকি কৈছা আৰু কোনোবা কৈছা অপচন বি কৈ আছো বি টোত আমি সেন্টেন্সটো এৰৰ পাই আছো আমি হেতু ক'ব লাগে য'ত আমাৰ এৰৰ আছে ঠিক আছে কাৰণ সেন্টেন্সৰ যিকোনো এটা পাৰ্টতে এৰৰ আছে সো লাইকলিহুড টু ফুল আছে কেলে আমি যদি ক'ব বিচাৰিছো যে কি যে বাপেক পুতেকৰ মাজত মই একো বিশেষ একে দেখা নাই ঠিক আছে হিহঁত দুটাৰ মাজত সো আমি লাইকলিহুড নকম মানে এটো আমাৰ ওয়াৰ্ডটোৱে ভুল আছে আমি কি বুলি ক'ব লাগিব আই কান সি মাচ ৰিসেম্বলেন্স ঠিক আছে ৰিসেম্বলেন্স কাৰ মাজত between him and his father হ'ব লাগিছে এটো হল কি ৰিসেম্বলেন্স হল কি সিমিলাৰিটি ওকে much is perfectly alright বলব ঠিক আছে I can't see much resemblance এটো শুদ্ধ কথা resemblance হ'ব likelihood নহব similarity বুজাব কাৰণে ইয়াত resemblance লাগিব ঠিক আছে now choose the correct preposition this is question number 11 11 কি কৈছে preposition এটা ইনসাৰ্ট কৰিব লাগে the plaster on the walls has been removed to expose the original bricks dash underneath below under or inside কি কৰা হৈছে লিখছে প্লাষ্টাৰটো অতৰাই দিয়া হল ঠিক আছে প্লাষ্টাৰটো অতৰাই দিয়া হল ওয়ালখনৰ পৰা আৰু উলিয়াবৰ কাৰণে কি উলিয়াবৰ কাৰণে তাৰ তলত থকা ইটাখিনি যিখিনি ইটাৰে মানে ওয়ালখন গঠা হৈছিল ঠিক আছে সো প্লাষ্টাৰটো ভাঙি দিয়া হল মেবি কিবা ঠিকাবেদি কাম আছিল সো আহিলে যে কেনেকুৱা ধৰণৰ ব্ৰিক লগাইছে চাব লাগে প্লাষ্টাৰ ভাঙ বুলি কৈছে ঠিক আছে সো প্লাষ্টাৰ ভাঙি দিব লগা হৈছে এডখত কেলে তাৰ তলত কি লগাইছে চাবৰ কাৰণে গতিকে the original bricks below তলত আছিল original bricks under ভিতৰত সোমাই আছিল তলত আছিল inside ভিতৰত আছিল নে underneath নে মানে তাৰ ভিতৰত থকাখিনি কোনটো হ'ব পাৰে yes আমি Wilson and Mojakir and few are going with option D okay that is what is that yes Pratibha and Joydas as well আমি option inside কৈ আছো যে the plaster of the on the walls has been removed to expose the original bricks inside so in ভিতৰত সোমাই আছিল ঠিক আছে ভিতৰত সোমাই আছিল ব্ৰিকটো হেতু চাবৰ কাৰণে কি কৈছে প্লাষ্টাৰটো আমাৰ ভাঙি দিয়া হল বুলি কৈ আছো ঠিক আছে কিন্তু this will be incorrect ঠিক আছে এটো ফুল হ'ব ইনসাইড বুলি ক'লে আমি কোনবা হিজ ইনসাইড তে ৰুমৰ ভিতৰত আছে তে ভিতৰত আছে হেতুত আমি ইনসাইড কম ঠিক আছে not in this case ইয়াৰ আমি ইনসাইড নকম আমি কোনবা কৈ আছো মমি সৈকে and few others আমি কৈ আছো অপচন A is the right answer ঠিক আছে original bricks underneath মানে তাৰ তলত কি সোমাই আছে তাৰ ভিতৰত ওপৰত যে প্লাষ্টাৰ ধুনিয়াকে মাই থোৱা আছে তাৰ ভিতৰত কেনেকুৱা ধৰণৰ ব্ৰিক আছিল কেনেকুৱা কোৱালিটি ব্ৰিক লগাইছে হেতু চাবৰ কাৰণে এটো ভাঙি দিয়া হৈছে so underneath is the appropriate preposition here this means option A okay yes both এটা A কৈছা very good all right okay up next 12 to চাও আগৰটো ইনষ্ট্ৰাকচন আছে কোনোবা এটা পাৰ্টত ভুল আছে আমি ক'ব লাগে ফাইন yes কোনোবা আইছা খবৰ খুদিছা very good ভালে আছো মই thank you yes কোনোবা আকৌ কোনোবা চিনাকি ষ্টুডেন্ট আছিল নেকি কোনোবা কিবা এটা কৈ আছিল তাৰ আগত মই উত্তৰ দিবলৈ অৱশ্যে নোৱাৰিলো anyway এটো চাম এতিয়া আমি question 12 ত কি কৈছে আমাৰ despite some past experience with adverse publicity she is usually gracious to reporters no error is option D তাই কিছুমান পাস এক্সপেৰিয়েন্স আছে য'ত আমাৰ কি হৈছে এভাৰ্স পাবলিসিটি তাই পাবলিসিটিটো বহুত বেছি কিবা এটা হৈছিল মানে কি হৈছিল বুলি কৈছো মানে পাবলিসিটি ক্ষেত্ৰত অলপ প্ৰবলেম হৈছিল অলপ কিছুমান মানে তাই ৰেপুটেশন স্লাৰ হোৱাকৈ কিবা কিবি হৈছে পাষ্টত ঠিক আছে ষ্টিল কিন্তু সি ইজ ইউজুৱেলি গ্ৰেচিয়াছ টু ৰিপৰ্টাৰ্ছ বিলাকে তাইক এটা সময়ত বহুত কিবা কিবি কৰিছিল ঠিক আছে বাট ষ্টিল কিন্তু তাই কি কৰে তাই কিন্তু ৰিপৰ্টাৰ্ছ বিলাকৰ লগত কথা কওঁতে কিন্তু এতিয়াও বহুত ভালকে পলাইটলি ডিল কৰে কোনো ধৰণৰ বেয়া ব্যৱহাৰ হিহঁতক নকৰে বুলি কৈছো ঠিক আছে যদিও তাই কি কৰা হৈছিল বুলি কৈছো যদিও তাই কি কৰা হৈছে মানে অলপ কি আছিল অতীতৰ অলপ ডিসলাইক বা অলপ কিছুমান বেয়া অভিজ্ঞতা আছে য'ত তাই কি হৈছিল অলপ বেয়া কৈ মানে কি কৰা হৈছিল ডিল কৰা হৈছিল বাই ৰিপৰ্টাৰ্ছ সো আমি ইয়াত ক'ব লাগে কোনটো পাৰ্টত ভুল হৈ আছে আমি বহুতে কৈ আছো অপচন বি what is that B despite some past experience with adverse publicity ইয়াত আমাৰ কৈ আছো and it is B টো আমাৰ শুদ্ধ হতো কেলে adverse publicity নহয় ঠিক আছে তাই পাবলিসিটিটো অতীতৰ বেয়া বুলি কৈছো so it is adverse হ'ব লাগিছিল ঠিক আছে adverse য'ত আমাৰ কি হৈছে
য'ত মানে আমাক ডিসলাইক হৈছে ঠিক আছে য'ত আমাৰ ৰিপাগনেন্স হৈছে ঠিক আছে তো এটোহে হ'ব লাগিছিলে despite some past experience with adverse publicity যদি কিছুমান adverse publicity হৈছিলে এটো হৈছিলে কি হৈছিলে she is usually gracious to reporters হ'ব লাগিছিলে 13 the world today is totally different than what we have seen in the last century that's correct গতিকে এটা ক'ব লাগে কোনটো part of sentence to error হৈ আছে again we need to identify that the world today is totally different than what we have seen in the last century কোনটো আমাৰ ভুল হৈ আছে আমি হেতু ক'ব লাগে যে world খন last century যিখন world আছিল ঠিক আছে গতিকে কি হৈছে তাতকৈ এতিয়া কিন্তু টোটালি বেলেগ হৈ গ'ল বুলি এখন world 19th century বা 20th century হৈ থকাৰ নাই ঠিক আছে কেলে কাৰণ আমাৰ সেন্টেন্সটো কি হৈ গৈছে বুলি I'm sorry গোটে world খনে আমাৰ চেঞ্জ হৈ গ'ল বুলি কৈছো ৰাইট সো গতিকে আমাৰ কি হ'ব লাগিছিলে গতিকে আমি যেতিয়া দুটা ওয়ার্ড আমি কম্পেয়ার কৰিছো ঠিক আছে আমি দুটা ক্ষেত্ৰত আমি কম্পেয়াৰিং কৰিছো যে অতীতৰ লাষ্ট সেঞ্চুৰী যেনেকুৱা আছিল আৰু এতিয়া যেটো আছিল গতিকে কি হ'ব লাগে তার আমি অবিয়াসলি কম্পেৰিজনৰ ক্ষেত্ৰত আমি কি কৰিম ইজ কোনবা কৈ আছে কোনে কৈ আছে সি কৈ আছে ৰাইট সি টু আমাৰ কি হৈ আছে শুদ্ধ হৈ আছে কেলে ইয়াত আমাৰ এৰৰ হৈ আছে কেনেকৈ the world today is different than হ'ব নোৱাৰে ইয়াৰ আমাৰ গম পালোনে আমি from হ'ব লাগিছিল আমাৰ কি from হে the world today is different is totally different from what we have seen in the last century হ'ব লাগিছিল ঠিক আছে সেন্টেন্স তো আমাৰ কি আছে কম্পেৰিজনৰ ক্ষেত্ৰত আমি ইয়াত then to নকম মানে যদিও আমি কম্পেয়াৰিটিভ আমি কি কম then কম দুটা আমি তুলনা ক্ষেত্ৰত আমি then লগাম but still ইয়াত ক'ব লাগিব কি what we have seen from what we have seen in the last century ঠিক আছে so ইয়াত কি হ'ব লাগিছে এৰৰটো আছে আমাৰ অপচন সি হে বহুতে কৈছা সি বুলি yes c is the right answer হ'ব ঠিক আছে up next this is again preposition আমি ইনসার্ট কৰিব লাগে this bag is made as leader come very easy হয় একেবাৰে ইজি question নহনি এটো এটা যে এই ব্যাগটো কিহৰ পৰা বনোৱা হৈছে লিডাৰৰ পৰা বনোৱা হৈছে on off to with these are options come on simple question হয় কেলে কাৰণ যেতিয়া আমি কিবা এটা পৰা ডাইৰেক্ট বনোৱা কথা কৈছো ৰাইট যৰ আমাক সাবস্টেন্সটো কথা আমি ক'বলৈ গৈছো আৰু সেই সাবস্টেন্সটো এতিয়াও ফাইনাল প্ৰডাক্টত হেতুৱে আছে যেটো বনাইছে হেতুৱে আছে ইয়াতো মানে এই ব্যাগটো লিডাৰৰ হয় গতিকে কি হ'ব is this bag is made that is correct of right of leader correct answer simple uttor yes b is the right answer once again next so again আমি কম কোনটো part of ভুল হৈ আছে ঠিক আছে sentence is this of all the teacher I have ever met Dr. Subramaniam is the most remarkable teacher now of all the teachers I have ever met that is option A Dr. Subramaniam is the option B most remarkable teacher is C or no error is for option D যিমান শিক্ষক মই লগ পাইছো তাৰ ভিতৰত কিন্তু আজিলৈকে যিমান শিক্ষক লগ পাইছো তাৰ ভিতৰত ডক্টৰ সুব্ৰমণিয়ামে হল most remarkable teacher বুলি কৈছো ঠিক আছে most remarkable teacher কোন আছে বুলি কৈছো ডক্টৰ সুব্ৰমণিয়াম ঠিক আছে ইয়াতে আমি কথাটো কি কৈছো এজন পাৰসনক কম্পেয়াৰ কৰিছো কাৰ লগত a group of teachers মানে যিমান শিক্ষক লগ পাইছো যিমান মানুহ বুলি কোৱা না যিমান শিক্ষক লগ পাইছো বুলি কৈছে তো গ্ৰুপ অফ টিচাৰ লগত তেম কি কৈছো তুলনা কৰি এজনক আমি সুপেৰিয়ৰ বুলি কৈছো ৰাইট গতিকে আমাৰ yes কোনে কৈ আছে of all the teachers I have met to আমাৰ sentence error আছে বুলি কৈছা absolutely একদম শুদ্ধ উত্তৰ দি আছে কেলে A is the one where we are having what error কেলে of all the teachers I have ever met হ'ব লাগিছে ঠিক আছে group of teachers বহুত শিক্ষক লগ পাইছো কিন্তু তাৰ ভিতৰত ডক্টৰ সুব্ৰমণিয়াম is the most remarkable or the best teacher okay হেতুৱে হ'ব লাগিছিল simple error হয় again আমি ক'ব লাগিব you need to find the error I can't hardly believe that the situation is so serious as to justify such precautions as you have taken all right so আমাক get পাঁচটা ইনডিড আমাৰ পাঁচটা পাৰ ৰাখিছে ঠিক আছে A B C D E is for no error okay I can't hardly believe মই তো can't সহজে তো মই hardly believe কৰিব নোৱাৰো কি নোৱাৰো যে সিচুৱেচনটো ইমানে সিৰিয়াস হৈছিলে to justify such precautions as you have taken তুমি এনেকুৱা এটা কি হৈছে precautions লৈছা যেটো মানে মই জাস্টিফাই কৰিব পৰা নাই কেলে কাৰণ
কি হৈছে বুলি কৈছো মই বিশ্বাসে কৰিব পৰা নাই সিচুৱেশনটো ইমানে বেছি সিৰিয়াছ আছিল মজাকিৰে কলা যে আগৰ প্ৰশ্নটো বুজি পোৱা নাই মই তোমাৰ আগলৈ লৈ গৈছো চোৱা ইয়াত কি কৈছে যে মই যিমান শিক্ষকক লগ পাইছো ঠিক আছে আগৰ প্ৰশ্নটো কি কৈছে এবাৰ চাই লবা মই যিমান শিক্ষকক আজিলৈকে লগ পাইছো তাৰ ভিতৰত ডক্টৰ সুব্ৰমণিয়াম হৈছে কি আটাইতকৈ ৰিমাৰ্কেবল টিচাৰ বা আটাইতকৈ বেষ্ট টিচাৰ সো মই যিমান শিক্ষকক তাত মানে শিক্ষক এখিনি কথা কোৱা আছে গম পালা তাৰ ভিতৰত বেষ্ট টিচাৰজন হ'ল ডক্টৰ সুব্ৰমণিয়াম সো অফ অল দা টিচাৰ হ'ব নাই অফ অল দা টিচাৰ্ছ আই হেভ এভাৰ মেট গম পাইছে গোটেই শিক্ষকবিলাকৰ ভিতৰত ঠিক আছে গতিকে কি হৈছে মই যিমান লগ পাইছো তাৰ ভিতৰত ডক্টৰ সুব্ৰমণিয়াম ইজ দা বেষ্ট টিচাৰ হ'ব লাগিছিলে আই হোপ ইটস ক্লিয়াৰ হৈছে নে কেলে এইটো টিচাৰ্ছ হ'ব কাৰণ কেলে এ গ্ৰুপ অফ পিপল গ্ৰুপ অফ টিচাৰ্ছ কৈছো গতিকে এজন টিচাৰ নহয় গ্ৰুপ অফ টিচাৰ্ছ হ'ব লাগিব গম পালানে টিচাৰ বহুতক কৈছো যিহেতু আমি সো টিচাৰ্ছ yes কোনোবাই সুধিছা যে হাৰ্ডলি আৰু কান্ট both are negative word absolutely হাৰ্ডলি আৰু কান্ট দুইটা কি হৈছে দুইটা নেগেটিভ ৱৰ্ড গতিকে আমাৰ দুইটা ৱৰ্ড আমাৰ ইয়াত কিয় দৰকাৰ আছে নেগেটিভ ৱৰ্ড ৰাইট I can't hardly believe ক'ব পাওঁ নেকি আমি যিকোনো এটা ক'ব পাওঁ I hardly believe that the situation is so serious that or I can't believe that the situation is so serious that so option A to হ'ল আমাৰ কি আনসাৰ যত আমাৰ এৰৰ হৈ আছে লুকাই আছে ঠিক আছে এই দুইটা একেলগে হ'ব নোৱাৰে absolutely কোনবা উত্তৰ দি আছে সো আপোনালিও এগেইন কৈছা যে দুইটা হ'ব নোৱাৰে নেকি বুলি ক'লা নেকি কোনে ক'লা yes সো আপোনাৰ দেবিয়ে কৈছা কাৰেক্ট আনসাৰ yes absolutely শুদ্ধ কৈছা now please sit the desk and do the job okay কি কৈছো বুলি কৈছো যে ডেস্কত বহা আৰু কাম কৰা ডেস্কত বহা আৰু কাম কৰা বুলি কৈছো on at beside by কোনটো হ'ব পাৰে বাৰু ডেস্কত বহিবলৈ কৈছো আৰু কি কৈছো কি ক'বলৈ কৈছে আৰু জেগাত বহা আৰু কাম কৰা ওকে yes yes উত্তৰ দি আছা যে আমি কৈছো যে on please sit on the desk sit ডেস্কখনৰ ওপৰত বহা তোমাক আমি কি কৈছো on যিসকলে কৈ আছো মানে কি কৈছে ডেস্কখনৰ ওপৰত বহা হেতু কৈছো গম পালানে ডেস্কখনৰ ওপৰত বহা আৰু কাম কৰা বুলি কৈছো on the desk বুলি ক'লে হেতু বুজাব ৰাইট sit on the desk ডেস্কখন আছে ডেস্কখনৰ ওপৰতে বহিলো আটাবা কাম কৰা হে বুলি কৈছো জানো নাই কোৱা তোমাৰ ডেস্কত তোমাৰ ঠাইত বহা আৰু কাম কৰা কৈছো ডেস্ক স্বপ্না দেৱী জুনমণি আৰু কোনবা কৈ আছা এড কৈছো অপচন বি বি ইজ দা ৰাইট আনসাৰ ডেস্কৰ ওপৰত বহিবলৈ কোৱা নাই ডেস্কত নিজৰ ঠাইত বহিবলৈ কৈছে প্লিজ sit at the desk and do the job at is the appropriate preposition here ঠিক আছে হ'বনে বাৰু কেনেকৈ হৈছে ক্লিয়াৰ সিম্পল কথা ওপৰত বহিবলৈ কোৱা নাই ডেস্কত নিজৰ ঠাইতহে বহিবলৈ কৈছে 18 নম্বৰ চাম আমি সেম থিং ঠিক আছে সেন্টেন্সটো পঢ়িব লাগে আৰু ক'ব লাগে ক'ত এৰৰ আছে the moral of the entire novel is how money doesn't make you happy কোনবা এখন নভেলৰ কথা কোৱা হৈছে ঠিক আছে নভেলখনৰ মৰেলটো ইয়াৰ সাৰ মৰ্মটো মৰেলটো এইটোৱে যে এইটো ক'ব বিচাৰিছে যে গোটেই নভেলখনৰ যে হাউ মানি ডাজন্ট মেক ইউ হ্যাপি কেনেকৈ পইচাই অকল তোমাক সুখী কৰিব নোৱাৰে হেতুৱে এই নভেলখনত দেখুৱাব বিচাৰিছে সো ইট ইজ ডিভাইডেড অৰ স্প্লিটেড ইনটু 1 A B C D ঠিক আছে D is for what no error এটা আমি ক'ব লাগে সেন্টেন্সটো কোড ভুল হৈ আছে বাক্যটো কোনডখত ভুল হৈ আছে আমি হেতু আইডেন্টিফাই কৰিব লাগে আমি বহুতে কৈ আছো বি that how money doesn't is absolutely correct হয় গম পাইছা যি সকল আমি বি কৈ আছো বিটো শুদ্ধ হৈ আছে how money doesn't make you happy পইচা তোমাক কেনেকৈ অকল পইচা কেনেকৈ তোমাক সুখী কৰিব নোৱাৰে যদিও পইচা money is everything money is all in all ক'ব পাৰ ৰাইট money আছে মানে তোমাৰ সব আছে but still কিছু লোকে কয় কি বুলি কৈছে যে money doesn't make you happy অকল money মানে তোমাৰ হ্যাপি হ'ব নোৱাৰা yes কোনে কৈছা জয়দাসে কৈছা and স্বপ্না and মমি সৈকিয়া and yes অলপে কৈ আছো যে সেন্টেন্সত আমি কোনো ভুল দেখা নাই আমি কৈ আছো অপচন ডি and D is the right answer absolutely the moral of the entire novel is how money doesn't make you happy that is absolutely grammatically correct sentence ঠিক আছে D is the right answer Amri's correct answer is a room equal as well okay here it is again a preposition error Mr. Kumar gave him some suggestions thus helping him with some money besides 2 4 okay বুজি পাইছনে বাৰু যে মিস্টাৰ কুমাৰ বুলি কোৱা পাৰসন জানে ঠিক আছে তেওঁক অলপ সাজেশন দিছে লগতে অলপ পইচাও দিলে বুলি কৈছে ঠিক আছে ক'ব লাগে এতিয়া আমি সাজেশন দি যে এটো কৰিবি দে বুলি কৈছে লগতে আকৌ কি কৈছে পইচা লব দিছে
পইচা অলপ দিয়া উপৰিও তেওঁ কি কৈছে বুলি কৈছে তেওঁ মিষ্টাৰ কুমাৰে তাক অলপ সাজেশনো দিছে অলপ পৰামৰ্শ দিছে অলপ কি কৈছে অলপ ভ্যালুএবল পৰামৰ্শ দিছে বিসাইড বুলি ক'লে কি বুজাব একদম নিয়াৰ মানে কাষত বুজাব নহয় জানো ৰাইট টু বুলি ক'লে লৈ ফৰ মানে বাবে গতিকে এইকেইটা আমাৰ নহয় কোনোবাই কৈছিল নেকি ফৰ টু বাৰ ফৰটো ভুল আছে স্বপ্নালী কৈছিল ফৰ ৰাইট ফৰ ইজ ৰং আনসাৰ কেলে মিষ্টাৰ কুমাৰে তেওঁ কি কৈছে অলপ সাজেশন দিয়া উপৰিও অলপ পইচা দিছে সো হ'ব লাগিছিল কি বিসাইডছ তদুপৰি মানে উপৰিও gave him some suggestions besides helping him with some money পইচা দিয়া উপৰি কি কৈছে বুলি কৈছো অলপ সাজেশনো দি পঠাইছে সো not b কোনোবা b কৈছিলা b টো अगेन নহয় ঠিক আছে beside মানে near বা কাষত বুজাব she said beside me মানে টাইম মোৰ কাষতে বহিলে বলে ঠিক আছে তাতে beside হ'ব ওকে হ'বনে বাৰু 20 নম্বৰ চাম আমি এতিয়া if I would have arrived sooner I would not have missed the train this is what I mean conditional sentence sentence আমি বুজি পাইছো যদি হে মই সোনকালে আহিলো হেতেন মই ট্ৰেইনখন মিছ নকৰিলো হেতেন ঠিক আছে সেন্টেন্সটো হেটো কৈছে নো এৰৰ ইজ ফৰ অপচন ডি যদি হে মই সোনকালে আহিলো হেতেন মানে একচনটো অলৰেডি হৈ গল এটো আৰু এটা কৈ লাভ নাই তথাপিও আমি কৈছো কি কৈছো এনেকুৱা ধৰণৰ কথা হলে আমি কওঁ আকৌ যেটো আমাৰ অতীততে হৈ গল এতিয়া আমি দুহৰাব নোৱাৰো ৰিপিট কৰিব নোৱাৰো ষ্টিল কিন্তু আমি তেনেকুৱা ধৰণৰ কথাবিলাক কৈ নিজকে আমি কেৰেবা কি কৰো নিজৰ যে ৰিপেন্টেন্স এটো আমি এক্সপ্ৰেছ কৰো যে যদি হে মই ভালকে পঢ়িলো হেতেন আজিটো মই এদু হলহেতেন ঠিক আছে পৰীক্ষা আগৰ কিন বলে মই এনেকুৱা কৰি আছিলো ঠিক আছে ক্লাছ কৰো কিছুমানে আকৌ কি কৰো ইনে আৰু কি কৰো আহো ক্লাছটো অকমান চালু এৰিলো কোটো ভালকে আমি কি নকৰিলো ফোকাস নকৰিলো নপঢ়িলো ভালকে সংকালে শুই থাকো দেইলৈকে খু বলে তাকে পিছত কৈছো যে যদি হে ভালকে পঢ়িলো হেতেন চাকৰিটো মই পালো হেতেন ঠিক তেন্তে ইয়াতো একেটা কথা কৈছে যে যদি হে মই সোনকালে আহিলো হেতেন মই কি কইলেন ট্ৰেইনখন মিছ নকৰিলো হেতেন বুলি কৈছে ঠিক আছে ওকে আমি সেই তেনেকুৱা ধৰণৰ কথা নক যেটো এটা আমি কৈছিলো ঠিক আছে তেনেকুৱা আমি ৰিপেন্টেন্স কৰিব পৰাকৈ আমি নিশ্চয় নাই আমি এটা পজিটিভ মাইন্ডসেট লৈ আছো কাৰেক্ট প্ৰত্যেকৰ এটা মাইন্ডসেটটো পজিটিভ আমি যাতে কাইলে আমি গৈ পেলাই এনেকুৱা আমি ৰিগ্ৰেট ফিল নকৰো যদি হে মই ভালকে পঢ়িলো হেতেন এনেকুৱা ধৰণৰ কথা নকওঁ আৰু ঠিক আছে আমি ডেইলি যেটো আমাৰ কৰিব লগা কামখিনি আমি হেখিনি কৰি যাও বহুত বেছি কৰিব নালাগে কোনো ধৰণৰ এতিয়া দুই এটা এক্সামৰ বাদে আমাৰ ডেটৰ কি হোৱা নাই এক্সামৰ ডেট হেই হোৱা নাই ঠিক আছে জাস্ট অলপটো এডভাৰটাইজ ওলাইছে মাত্ৰ বাট গতিকে কি হ'ব আমি ৰেগুলাৰ ক্লাছবিলাকে চাই যাওঁচোন লগতে অকমান যদি পাৰো অকমান ইফালে যি দুই এটা আমি যদি পাৰো জ্ঞান লবলৈ চাম ঠিক আছে দেন দ্যাট উইল বি ইনাফ আৰু যেতিয়া আমাৰ কি হ'ব ডেট হেই হৈ যাব তেতিয়া আমি ভালদৰে পঢ়ো ঠিক আছে ওকে নাও ভুলটো কথা কৈ আছো ভুল আমি বহুতে পাই আছো সিটনো কি আছে sooner all right not have I would not have to see আছে c to আমি বহুতে কৈ আছো c to আমাৰ কিন্তু শুদ্ধ হৈ আছে ঠিক আছে c to আমাৰ ভুল হৈ থকা নাই all right okay বাহাৰুলে কি কলে ফাৰ্স্ট টাইম ক্লাছত আহিলো আজি okay বাহাৰুল yes glad to see you yes now okay কোনোবাই কৈছে গতিকে বহুত দৰকাৰ হয় গভৰ্ণমেন্ট জব এটা তোমাৰ মেছেজটো মই পাইছো পঢ়ি নিদু আৰু ঠিক আছে ওকে এটা সোৱা কি আছে এটো হলে এটা কন্ডিশনাল সেন্টেন্স আমি অকমান বুজি পাছো না যদি হে মই হেকানে কৈ আছিলো কথাটো যে যদি হে মই সোনকালে আহিলো হেতেন বুলি কৈছো সো ৰাইট সো কন্ডিশনাল সেন্টেন্স হয় এটো হল কন্ডিশনাল সেন্টেন্সৰ আমাৰ লাষ্টৰ দ্যাট ইজ ইম্পসিবল কন্ডিশন হয় ঠিক আছে অসম্ভৱ শর্ত যত মানে আমাৰ কি হল কাৰ্যটো হৈ গল আৰু কাৰ্যটো এতিয়া কি হ'ব নোৱাৰে এতিয়া আমি আৰু তাক পুনৰ আমি কৰিব নোৱাৰো কিন্তু আমি কথাটো কম ঠিক আছে গতিকে ইয়াৰ আমাৰ would have হ'ব নোৱাৰে কেলে ইয়াৰ ষ্ট্ৰাকচাৰ কি হয় if ক্লজৰ পাছত past indefinite tense হয় ঠিক আছে তাৰ পিছত কি হ'ব লাগিব মেইন ক্লজ এটো I হ'ব ঠিক আছে তাৰ পিছত would have হ'ব লাগিব would have আছে তো ঠিক আছে এটো আছে ইয়াত this means structure appropriate হৈ আছে হ'ব লাগিছিল ইয়াত past perfect tense so if I had arrived sooner যদি হে মই সোনকালে আহিলো হেতেন I would not have missed the train simple কথা ঠিক আছে হ'বনে okay আসামিজ মিডিয়ামত দিউ তেন্তে গ্ৰামাৰটো আসামিজত আনে ইংলিছত আহিব আকাশ গ্ৰামাৰটো তোমাৰ সদা ইংলিছত আহিব ঠিক আছে যিমানটো মই জানো ইংলিছৰ গ্ৰামাৰটো কেতিয়া অসমীয়াত আহিব নোৱাৰে গতিকে আমি একদম কি কৰিব লাগিব অসমীয়াতে আমি সৰি ইংলিছত আমি এইখিনি কথাটো শিকিব লাগিব ইংলিছত উপায় নাই কথা কিন্তু আমি কৰো অবিয়াসলি আমি অসমীয়াতে কৈছো we are not using that much English right okay ৰেগুলাৰ ক্লাছ কেতিয়া হয় জনাব টাইম বুলি কৈছে বাহাৰুল বাৰো ৰেগুলাৰ ক্লাছটো আমাৰ এপত হৈ থাকে তুমি যদি আহিব বিচৰা obviously you are most welcome ঠিক আছে ইয়াৰ আমাৰ ক্লাছ হ'ব কালি আজি আৰু কাইলৈ now ইয়াৰ আমি ক'ব লাগে error to that store hadn't hardly
any of those goods আমি অকমান আগত কৈ গৈছিলো can't hardly কৈছিলো ৰাইট একেটা প্ৰশ্ন আছে আমি ধৰিব পাইছো নাই বাৰু একেটা হয় ইয়াৰ আনসাৰ hadn't hardly বুলি কৈছো একেটা কথা ডাবল নেগেটিভ ৱৰ্ড আছে আমি সহজে ধৰিব পাইছো তেলে ৰাইট ধৰিব পাৰিছো নাই বাৰু the store hardly had any of those goods হ'ব লাগিছিল ৰাইট any of those গতিকে ইয়াত কি হ'লে hardly had হ'ব লাগিছিল নহয় জানো আমি সহজে ধৰিব পাইছো বি বুলি আমি ডাইৰেক্ট কৈছো সকলোৱে absolutely yes Bahadul you can call our back end team আৰু জয়েন হ'ব পাৰা the store hardly had any of those goods সেই বস্তুবিলাকৰ একোৱে বস্তু নাই বুলি কৈছো ডাবল নেগেটিভ yes আপোনাৰ কাৰেক্ট আনসাৰ দিছা এটো কম আমি 22 নম্বৰ মোহন stood dash me on the stage ইয়াৰ আমি কোন কথাটো অকমান আগত আমি ইয়াও কৈ আছিল preposition preposition related beside and besides আমি কৰি আছিল কমন উত্তৰটো জলদি দিবলৈ চাম মোহনে ষ্টেজত মোৰ ওচৰতে মানে বহি আছিল বা থিয় হৈ আছিল not বহি আছিল থিয় হৈ আছিল yes stood yep কোনটো হয় এটা ক'ব লাগে কমন easy question very easy that is কেনেকৈ পালা অস্ত্ৰফলে ক'ত পালা ডি বুলি ডি নহয় মজাকিৰে ক'লা বি মোহন stood after me on the stage যে মোহনে মোৰ পাছত ষ্টেজত ৰৈ আছিল মোৰ পাছত বুলি আমি নৰমালি নকম কথা বুজি পালানে আমি কম কি বুলি যে আমাৰ মোৰ কাখতে ৰৈ আছিল তো এপ্ৰোপ্ৰিয়েট হ'ব বুজি পালা না বাকি সকলে শুদ্ধ উত্তৰ দিছা সি কৈ আছো absolutely মোহন stood beside me মোৰ কাখতে ৰৈ আছিল কোড on the stage ঠিক আছে so c is the right answer not b nor do d ঠিক আছে beside is the correct answer beside মানে কাখত besides মানে ইয়াৰ উপৰিও তদুপৰি ঠিক আছে in addition to question number 23 unless two or more members object to him joins the club we shall have to accept his application okay so here পাঁচটা দিছে a b c d e for no error ঠিক আছে যদি দুজন বা তাতকৈ বেছি মেম্বাৰে যদি কোনো ধৰণৰ আপত্তি নকৰে ঠিক আছে তেতিয়া কি হ'ব বুলি কৈছে তেওঁক যদি ক্লাবত জয়েন কৰাৰ ক্ষেত্ৰত যদি আপত্তি নকৰে আমি তেওঁ এপ্লিকেশনখন একসেপ্ট কৰি দিম কোনোবা যদি কয় যে নহব ইয়াক নলওঁ বুলি তেতিয়া হলে আমি নকৰো দুটা মানে যদি এটলিষ্ট ক'বলৈ হয় এটাই ক'লেতো কোনো কথা নাই আৰু ৰিজেক্ট হৈ যাব otherwise দুটাতকে বেছি ক'লে মেজৰিটি হৈ যাব এন্ড মেজৰিটি হোৱাৰ গলে কি হ'ব মেজৰিটি মাস্ট বি গ্ৰান্টেড বাট যদি কোনো নকৰে তেতিয়া আমি কি কৰিম তাৰ এপ্লিকেশনখন একসেপ্ট কৰিম তাৰ মানে তাকো আমি ক্লাব মেম্বাৰ হিচাপে কি হ'ব বুলি কৈছো এড কৰি লম বুলি কৈছো ক'ব লাগে আমাৰ কোনটো পাৰ্টৰ এৰৰ আছে কমন meanwhile মই এটা মেছেজ পঢ়িছো কমল হেণ্ডিকে কৈছে আজি মই প্ৰথম ক্লাস কৰিছো কমল হেণ্ডিং স্বাগতম জনাইছো তোমাক আমাৰ ক্লাছলৈ আমি এইদৰে আহি থাকো মঙ্গলবাৰে আৰু কি বাৰে বুধবাৰে আৰু বৃহস্পতিবাৰে আহো ঠিক আছে 5 বজাৰ পৰা তুমি যদি ইচ্ছা কৰা নিশ্চয় আহিব পৰা ইউ আৰ মোস্ট ওয়েলকাম নাও এটা আমি চাও ঠিক আছে আমাৰ কি আছে বুলি কৈছো এৰৰটো কৰিছে ই পাই আছো যে কোনো আমি ই কৈছো ওকে ই টু নহয় ঠিক আছে কেলে কাৰণ সাবৰে কেলে বুলি কৈছো পজিটিভ নাউন হৈ আছে পজিটিভ নাউন আছে কেলে unless two or more members object him to আমাৰ কি আছে পজিটিভ নাউনটো ইয়াত কি হোৱা নাই কাৰেক্ট হোৱা নাই ঠিক আছে কি হ'ব লাগিছিল ইয়াত আমাৰ again the positive noun পিছত আমাৰ হ'ব লাগিব কি ভাৰ্বৰ আমাৰ কি হৈছে বুলি কৈছো জিৰান লাগিব ঠিক আছে ing লাগিব তাৰ মানে unless two or more members object দুজন বা ততোধিক মানুহে যদি অবজেক্ট নকৰে কি to his হ'ব লাগিছিল আমি ইয়াত ভুল আমাৰ কি হৈ আছে অপচন বি হৈ আছে ঠিক আছে শুদ্ধ উত্তৰ দিছা অলপে কেনেকৈ to ইয়াত হ'ব লাগিছিল কি to his joining হ'ব লাগিছিল ঠিক আছে পজিটিভ নাউনৰ পিছত আমি জিৰান লগাম অৰ্থাৎ মানে ভাৰ্বৰ লগত ing দিব লাগিব ঠিক আছে unless two or more members object to his joining the club we shall have to accept his application এটো শুদ্ধ উত্তৰ ঠিক আছে বি টো আমাৰ শুদ্ধ আছে কোনোবাই কৈছিল যে ভালকে বুজি পোৱা নাছিল বুলি আই থিংক ইটস ক্লিয়াৰ হৈছে না বাৰু to him joining হ'ব to him joining নহব ঠিক আছে আমাৰ কি হৈছে পজিটিভ নাউন আমি his to ল'ব লাগিব যে তেখেতৰ জয়েন কৰা ক্ষেত্ৰত যদি কোনো আপত্তি নেদেখুৱায় মিনিমাম দুজন বা ততোধিক মেম্বাৰে তেতিয়া হলে কিন্তু আমি কি কৰিম বুলি কৈছো তেওঁক কিন্তু আমি আমাৰ গ্ৰুপত এড কৰি লম হেতু কথা কৈছিল ঠিক আছে 24 টো চাম আমি একে ধৰণৰ কথাই in this lockdown period every worker
in the factory has started bring their own lunch cd ইয়াত চাৰিটা পাৰ্ট আছে কমন এই আগৰটো এই মাত্ৰ আমি যেটো পঢ়িছো হেতুৰ দৰে ইয়াতো এটা এৰৰ হৈ আছে ঠিক আছে এটো জিৰান এৰৰ আছে ঠিক আছে জিৰান আমি বুজি পালো ভাৰ্ব প্লাস কি হ'ব লাগিব ভাৰ্বৰ লগত আমি কি কৰিম আইএনজি লগোৱা ঠিক আছে দ্যাট ইজ জিৰান যেনেকৈ আমি কলো কি বুলি জয়নিং ঠিক আছে সো ইয়াত এটা জিৰান এৰৰ হৈ আছে কোড আছে আইডেন্টিফাই কৰা কমন হিন্ট আমি দি দিলো কিন্তু লকডাউন পিৰিয়ড হোৱা লগে লগে ওয়াৰ্কাৰ বিলাকে কি কৰিলে বুলি কৈছো হিহতি নিজৰ লাঞ্চ নিজে আনিবলৈ ধৰিলে কাৰণ কি হ'ব কোনে বনাই দিছে ঠিকনা এইবিলাক খাব নোৱাৰি অলৰেডি ঠিক আছে বহুত কিছুমান আমাৰ সোশ্যাল ডিসটেন্স মানি চলিব লগা হৈছিলে ঠিক আছে গতিকে কি হ'ল গতিকে ওয়াৰ্কাৰ বিলাকে নিজৰ টিফিন নিজে ঘৰতে বনাই আনিবলৈ ললে কেলে ফৰ সেফটি মেজাৰ কোৰ্সৰ কিমান মান হ'ব বুলি বাহিৰলৈ কৈছে ইটস নট মাচ তোমাৰ স্ক্ৰিনত আমাৰ নাম্বাৰটো ওলাই আছে তুমি কল কৰি নিশ্চয় তুমি 9টাৰ পৰা 5টা বজাৰ ভিতৰত খুদিব পাৰা যিকোনো টাইমত ঠিক আছে অৰ এলস মেসেজ এটা কৰি থবা ইউ উইল বি হোৱাট ৰিপ্লাইড বেক অলৰাইট আমি সি কৈ আছো সি টো আমি পাই আছো এবসলিউটলি আমি ধৰিব পাইছো তেতিয়ালে শুদ্ধ উত্তৰ কেলে সি টো ৰাইট আছে কেনেকৈ ইন দিস লকডাউন পিৰিয়ড এভৰি ওয়াৰ্কাৰ ইন দা ফ্যাক্টৰী হ্যাজ স্টাৰ্টেড ব্ৰিংগিং হ'ব লাগিছিলে ৰাইট Absolutely, আমি শুদ্ধ আমি ধৰিব পাইছো we are yes bringing হ'ব লাগে সবৰলতাই কৈছা অৰবলতা দেন অৰ্জুন কেনেকৈ বুজি পোৱা নাই তুমি সোৱা এটো বুজি পালা নাই has started bringing their own lunch হ'ব লাগিছে bring their নহয় মানে ঠিক আছে no error নহয় Manton it's not no error it's bringing their own হ'ব লাগিছিলে ঠিক আছে lunch has started bringing আনিবলৈ আৰম্ভ কৰিলে মানে ঠিক আছে started এর পিছত bringing normally ইয়াত কি হ'ব ভাৰ্বল মানে জিৰান হ'ব লাগিব bringing হে হ'ব লাগিছিলে ঠিক আছে yes Okay, আজি ক্লাছৰ শেষৰ প্ৰশ্ন ঠিক আছে গাইস শেষৰ প্ৰশ্ন আমি ক'ব লাগে ইটস এ প্ৰিপজিশন এৰৰ সিম্পল কথা she will be get this 2 days suppose মই এটা কি বুলি কম ওকে উত্তৰ দি আছা উত্তৰ দিছা আশ্ৰফলে উত্তৰ দিলা তাই ঘূৰি আহিব কেইদিনৰ ভিতৰত দুদিনৰ ভিতৰত ঘূৰি আহিব বুলি কৈছো তাই দুদিনৰ ভিতৰত ঘূৰি আহিব ওকে যদি এটা আমি মোৰ কথা ক'বলৈ হলে আমি এদিনত আহিম মানে আমি কালিলৈ আহিম এসএসসি পোৰ্টেলত আহিম ঠিক আছে সো সকলো আহিবা আশা ৰাখিল তোমালোকৰ কালিলৈ লগ পাম আকৌ अगेन কি কৈছা আমি বি কৈ আছো আফটাৰ she will get back after 2 days তাৰ দুদিন পাছত আহিব নহয় তাৰ দুদিনৰ ভিতৰত আহিব yes বাকি যি সকলে কৈ আছো অপচন এ absolutely she will get back in 2 days in is the right answer ঠিক আছে not be after 2 days not in 2 days she will get back তাৰ ঘূৰি আহিব in 2 days দুদিনৰ ভিতৰত ঘূৰি আহিব ঠিক আছে দুদিনৰ ভিতৰত ঘূৰি আহিব বুলি কৈছো good so it is after 2 days নহয় in 2 days এ হ'ব ঠিক আছে so A is the right answer all right হ'ব না বাৰু yes বহুতে দিছিলা শুদ্ধ উত্তৰ A yes A is the right answer okay so experience আজি ক্লাসটো ইমানে আছিল ঠিক আছে আজি ক্লাসত আমি কি কহিলো সেন্টেন্স ইমপ্ৰুভমেন্টৰ গুটেখিনি কোৱেশ্চন বহুতখিনি কোৱেশ্চন আনিলো লগতে আনিছিলো কি দুই এটা আমি কি প্ৰিপজিশন question ৰাখিছিলো কাৰণ প্ৰিপজিশন লাইক আই সেড yesterday অলপ ট্ৰিকি হয় আমি ইয়াক অলপ কি কৰিব লাগিব অলপ আমি ষ্টাডি কৰি যাও তেতিয়া কি হ'ব বুলি কৈছো অলপ হলো আমি ইয়াৰ এটা আইডিয়া থাকি যাব and it will help us a lot correct on that note আজি ক্লাসটো ইমানতে সামৰো কোনোবাই কৈছে ভাল লাগিল ক্লাসটো কৰি thank you very much thank you for the appreciation ঠিক আছে it's my pleasure তোমালোকে যদি ভাল পাইছা obviously তোমালোকে নিজৰ ফিডব্যাক নিজৰ কমেন্ট এবিলাক পাস কৰিব পাৰিছো you are most welcome কিবা ক'ব লগা থাকিলে obviously ক'ব পাৰা at the same time like I said earlier কি হৈছে কালিলৈ again আমাৰ SST portal class হ'ব so those who are interested to join us please you are most welcome তোমালোক আহিব পাৰা কি কৰিবা কালিলৈ 5 বজাৰ পৰা again হ'ব so আহিবা ঠিক আছে বাহিৰলৈ গৈছে হেল্পলাইন নাম্বাৰ বিচাৰি পোৱা নাই বুলি কৈছা it's okay তুমি মেছেজ এটা কৰি থবা তাতে we will get back ঠিক আছে okay so লগ পাম তালে কাইলৈ পুনৰ ঠিক আছে তেতিয়ালৈকে সকলো থাকিব ভালদৰে thank you নমস্কাৰ